মহাৰাষ্ট্ৰত মহাভাৰত, মহাৰাষ্ট্ৰত ৰাজনৈতিক মহাৰণ, থাকৰেৰ চৰকাৰ ৰক্ষাৰ চেষ্টা, আন পক্ষৰ সমৰ্থনত একনাথ সিন্ডের চেষ্টা চৰকাৰ ভঙাৰ। আঢ়ৈ বছৰ কাৰ্যকাল সম্পূৰ্ণ কৰাৰ পাছতে মহাৰাষ্ট্ৰত সৃষ্টি হয় ৰাজনৈতিক অস্থিৰতাৰ। যিকোনো মুহূৰ্তত শিৱসেনা, এনচিপি আৰু কংগ্ৰেছ মিত্ৰজোঁটৰ চৰকাৰ ভাগো ভাগো অৱস্থা। একনাথ সিন্ডের নেতৃত্বত শিৱসেনাৰ ৩৮জন বিধায়কে গুৱাহাটীৰ হোটেল ৰেডিশ্যন ব্লুত পাহৰ পাতিছে। উদ্ধৱ ঠাকৰেৰ দূত সঞ্জয় ভোসলে হোটেল ৰেডিশ্যন ব্লুত, বিসম্বাদী বিধায়কক আলোচনাৰ বাবে মুম্বাইলৈ উভতাৰ আহ্বান। মুম্বাইলৈ উভতি মুখ্যমন্ত্রী তথা শিৱসেনা প্রধান উদ্ধব ঠাকরের সৈতে আলোচনার বাবে আহ্বান জানাবলৈ আহিছিল ভোসলে। কিন্তু রেডিশন ব্লুর সন্মুখতে আরক্ষীয়ে আটক করে ভোসলে। শিৱসেনার সাংসদ সঞ্জয় রাউতর বিসম্বাদী বিধায়কসকললৈ আহ্বান, শিৱসেনা প্রধান উদ্ধব ঠাকরে বৈঠকৰ বাবে আহ্বান, প্রয়োজনত মিত্রজোঁট ভাঙিবলৈও সাজু। ইয়ার মাজতে মুম্বাইলৈ উড়ামারে একনাথ সিন্ডে, মুম্বাইৰ পৰা উভতি একনাথ সিন্ডে পুনৰ গুৱাহাটীত। পূৰ্বে শিৱসেনাৰ বিসম্বাদী নেতা একনাথ সিন্ডেৰ দাবী, সিন্ডেৰ পক্ষত হেনো ৪০জন শিৱসেনা বিধায়কৰ সমৰ্থন, নিৰ্দলীয়কে ধৰি ৫০ বিধায়কৰ সমৰ্থন লাভৰ দাবী সিন্ডেৰ। এনে ৰাজনৈতিক ঘটনাপ্ৰবাহৰ মাজতে মুম্বাইলৈ উভতিবলৈ বিসম্বাদী বিধায়কক উদ্ধৱ ঠাকৰেৰ সময়সীমা ২৪ ঘণ্টাৰ ভিতৰত মুম্বাইলৈ উভতাৰ সময়সীমা, অন্যথা আৰ পাৰ সিদ্ধান্তৰ হুংকাৰ। ইপিনে আৰু ৪জনৰ বিধায়ক পদ খাৰিজৰ আবেদন শিৱসেনাৰ, পূৰ্বে ১২জনৰ বিধায়ক পদ খাৰিজৰ আবেদন শিৱসেনাৰ। ইপিনে আজিও গুৱাহাটীলৈ আগমন শিৱসেনাৰ ২ বিধায়কৰ। মুম্বাইত উদ্ধৱ ঠাকৰেৰ দলীয় বৈঠক, দলৰ বিভিন্ন পৰ্যায়ৰ নেতা কৰ্মীৰে ভাৰ্চুৱেলি বৈঠকত অংশগ্ৰহণ কৰে উদ্ধৱ ঠাকৰে। উদ্ধৱ ঠাকৰে দলীয় নেতাকৰ্মীক জনায় যে একাংশ বিসম্বাদী বিধায়কে চৰকাৰৰ উপৰি দলো ভাঙিবলৈ তৎপৰ হৈছে। যিসকলে মৰিলেও শিৱসেনা ত্যাগ নকৰোঁ বুলি দীৰ্ঘদিন ধৰি কৈ আহিছে সেইসকলেই আজি বিসম্বাদত লিপ্ত হৈছে। শিৱসেনা আৰু ঠাকৰে এই নাম দুটা ব্যৱহাৰ নকৰাকৈ কেনেকৈ আগবাঢ়িব, উদ্ধৱ ঠাকৰেৰ প্ৰশ্ন। মহাৰাষ্ট্ৰ বিধানসভাৰ উপাধ্যক্ষই ইতিমধ্যে বিধায়ক অজয় চৌধুৰীক শিৱসেনাৰ বিধায়িনী দলৰ নেতা নিয়োগ কৰে আৰু শীঘ্ৰেই একাংশ বিধায়কলৈ বিধায়ক পদ খাৰিজৰ জাননী জাৰি কৰিব বুলি খবৰ ওলাইছে। বিজেপিৰ বিৰুদ্ধে মহাৰাষ্ট্ৰ চৰকাৰ ভঙাৰ ষড়যন্ত্ৰত লিপ্ত হোৱাৰ অভিযোগ। বিজেপিয়ে শিৱসেনা নেতৃত্বাধীন মিত্ৰজোঁটৰ চৰকাৰ ভঙাৰ বাবে বিভিন্ন কূটকৌশল অৱলম্বন কৰাৰ অভিযোগ। একাংশৰ অভিযোগ আকৌ এনচিপি প্ৰধান শাৰদ পাৱাৰৰ বিৰুদ্ধেও। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰে শাৰদ পাৱাৰৰ ঘনিষ্ঠতা, সময়ে সময়ে মোদীৰে শাৰদ পাৱাৰে বৈঠকতো বহিছে। শাৰদ পাৱাৰকো চৰকাৰ ভঙাৰ বাবে বিজেপি নেতা তথা দুগৰাকী কেন্দ্ৰীয় মন্ত্ৰীয়ে হেঁচা তথা ভাবুকি প্ৰদানৰ অভিযোগ শিৱসেনাৰ সাংসদ সঞ্জয় ৰাউতৰ। অৱশ্যে এই অভিযোগ নচাত বিজেপিৰ মন্ত্ৰীৰ। ইপিনে শাৰদ পাৱাৰৰ দাবী শিৱসেনাৰ নেতৃত্বতেই হ'ব চৰকাৰ। দৰাচলতে মহাৰাষ্ট্ৰত পুত্ৰ প্ৰতিষ্ঠাৰ যুঁজ নেকি, পুত্ৰ প্ৰতিষ্ঠাৰ যুঁজ নেকি একনাথ সিন্ডে আৰু উদ্ধৱ ঠাকৰেৰ, বিষয়টো সন্দৰ্ভত মুকলি হৈয়ে ক'লে উদ্ধৱ ঠাকৰে। একনাথ সিন্ডেৰ পুত্ৰ সাংসদ হ'ল, মোৰ পুত্ৰ আদিত্যৰ প্ৰতিষ্ঠাত সমস্যা ক'ত? নিউজ ডেস্ক ৰিপৰ্ট, অসম লাইভ ২৪।